বৰপেটা ৰোডৰ কলহ ভাঙাৰ বিশেষভাৱে সক্ষম যুৱক বিশ্বজিৎ আৰ্যৰ কৰুণ কাহিনী সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ পাছতে বিশ্বজিতক সহায়ৰ বাবে আগবাঢ়ি আহিল বৰপেটা ৰোড বাবুপাৰাৰ সৌহৃদয়বান ব্যৱসায়ী জয়দেৱ আচাৰ্য। বিশেষভাৱে সক্ষম যুৱক বিশ্বজিৎ আৰ্যক এখন ট্ৰাইচাইকেল প্ৰদান কৰিলে ব্যৱসায়ী জয়দেৱ আচাৰ্যয়ে আৰু সংবাদ মাধ্যমত বিশ্বজিতৰ কৰুণ কাহিনীৰ বাতৰি প্ৰকাশ পোৱাৰ পাছতে জয়দেৱ আচাৰ্যয়ে বিশেষভাৱে সক্ষম যুৱক বিশ্বজিৎ আৰ্যক এখন ট্ৰাইচাইকেল প্ৰদান কৰাৰ বাবে আগবাঢ়ি আহিল। লগতে বিশ্বজিৎ আৰ্যক কিছু পৰিমাণৰ চাউল দালি তেনো প্ৰদান কৰে। উল্লেখ্য যে সৰুতে পিতৃ মাতৃৰ বিয়োগৰ পাছত একমাত্ৰ ভাতৃৰ সন্মুখীন থাকি এনেদৰে ট্ৰাইচাইকেলৰ প্ৰতি প্ৰতিদিনে চলাই গৈছিল জীৱন সংগ্ৰাম। প্ৰতিদিনে ৰাতিপুৱা প্ৰায় 6 বজাত ঘৰৰ পৰা তেওঁৰ একমাত্ৰ সংগী ট্ৰাইচাইকেল সহৰ সৈতে ওলাই যায় বৰপেটা ৰোড আৰু ইয়াৰ দাঁতি কাষৰীয় অঞ্চলৰ বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ আয়োজন কৰা উপহাৰ ভ্ৰমণৰ খেলৰ টিকট বিক্ৰী কৰিবলৈ। আৰু বিশ্বজিতৰ একমাত্ৰ সংগী ট্ৰাইচাইকেলখন বিকট হৈ পৰাত যথেষ্ট অসুবিধাত পৰিছিল নতুনকৈ কিনিবলৈ। সেইবাবে সংবাদ মাধ্যমৰ যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কৰজোৰে আহ্বান জনাইছিল যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁক এখন নতুন ট্ৰাইচাইকেল সুবিধা কৰিছে। আজি বৰপেটাৰ বাবুপাৰাৰ ব্যৱসায়ী জয়দেৱ আচাৰ্যয়ে তেওঁক ট্ৰাইচাইকেলখন প্ৰদান কৰি আনন্দিত হৈ পৰে আৰু বিশ্বজিৎ ট্ৰাইচাইকেলখন পাই আনন্দিত প্ৰকাশ কৰে আৰু সহায় আগবঢ়োৱাৰ বাবে ধন্যবাদো জ্ঞাপন কৰে। জয়দেৱ আচাৰ্যৰ এই পদক্ষেপক শলাগ লৈছে বৰপেটা ৰোডৰ ৰাইজে। নমস্কাৰ, মোৰ নাম জয়দেৱ আচাৰ্যী, মোৰ ঘৰ বাবুপাৰাত। মই তাৰ নিউজত চালোঁ, আপোনালোকে নিউজত চালোঁ, আপোনালোকে নিউজত বহুত ই কৰিছে তাৰ কাৰণে তাৰমানে নিউজত চাই কিনে ল'ৰাটো দৰিদ্ৰ হ'ল, ল'ৰাটো লটাৰী চটাৰী বিক্ৰী কৰি থাকে, আহি বহুত দুখীয়া মানুহ, ইয়াৰ কাৰণে মোৰ মৰমত লাগিলে। লগাৰ পাছত মই ভাবিছোঁ এটা ট্ৰাইচাইকেল দিম দিক তাক, তাক তাক বিচাৰি পোৱা নাই মই তাক। তাৰপাছত ৰাসত যাই কিনে চাওঁ তাক টিকেট বিক্ৰী কৰি আছে সি, বিক্ৰী কৰাৰ পাছত মই ক'লোঁ তোমাক এটা ট্ৰাইচাইকেল দিম। তে মই নিউজত চালোঁ আর আপনাদেরকে যেটু রিপোর্ট দিয়ে করছে আপনি আপনাদেরকে বহুত অশেষ ধন্যবাদ আপনাদের রিপোর্টার কেটাক, ইয়ার কারণে খুব ভালো লাগছে। এনে দরিদ্র হেন লড়া পালি মই চেষ্টা করিম দুই এটা দিবার কারণে আর এটা দিবার কারণে ইয়ার লগত মই আজির কারণে তাহাতক চালি দি দিলো অলপ, ডালি দি দিলো অলপ খাবার কারণে। তো এইখানে বহুত মানে দেখে দিয়ে বেয়া লাগছে তাক, গরিব মানুষ তো, ইয়ার কারণে মই দিল, ইয়ার কারণে মই বক্তব্যটো হেক করলো। Your report, PR News.